Hello friends, welcome back to our channel. আৰু আজি আমি বনাম এটা উৰহিৰ আঞ্জা যোনটো খাই বহুত বেছি ভাল লাগে আৰু বহুত ইজি হয়। তো চাই থাকক ভিডিওটো লাষ্টলৈকে। তো প্ৰথমতে আমি ইয়াত লৈছো উৰহি যোনকেইটা আমি অকমান সৰু সৰু পিছত এনেকৈ কাটি থৈ দিছো। তাৰ পিছত আমি লৈছো দুটা বিলাহী মিডিয়াম সাইজৰ, এটা ডাঙৰ আলু, নহৰু কেইফুটমান, এখিলা তেজপাত মাজেদি ফালি থৈ দিয়া। তাৰ পিছত লৈছো আদা, ইলাইচি আৰু ডালচেনি আৰু লৈছো এটা পিয়াজ। এতিয়া আমি আমাৰ বিলাহীখিনি এটা মিক্সি বাটিত দি দিম। তাৰ লগতে আমি আমাৰ এই আদাখিনিও দি দিম, নহৰুখিনিও দি দিম আৰু আমাৰ ইলাইচি আৰু ডালচেনিখিনি দি দিম আৰু সেইখিনি এটা পেষ্ট বনাই ল'ম। এতিয়া আমি আমাৰ পিয়াজখিনি কাটি ল'ম। এটা সৰু সাইজত কাটি লৈছো আৰু এটা ডাঙৰ সাইজত কাটি লৈছো এনেকৈ। এতিয়া আমি ফ্লেমটো হাই ফ্লেমত দি পিনি এটা কেৰাহী পাতি দিম, গৰম হ'বলৈ দিম তাক। কেৰাহীটো গৰম হৈ গ'ল, সেইটো কাৰণে আমি ইয়াত এতিয়া দিম আমাৰ মিঠাতেল অকণমান আৰু ইয়াত আমি উৰহিখিনি ভাজি ল'ম। এয়া চাওক উৰহিখিনি ভাজা হৈ গৈছে অকণমান আৰু ইয়াৰখিনি অকণমান ব্ৰাউনো হৈ গৈছে। আৰু এতিয়া আমি সেইখিনি ভাজা হৈ গ'ল কাৰণে সেইখিনি আমি এতিয়া এনেকৈ কাঢ়ি থৈ দিম সাইডকে। চাওক চব কাঢ়া হৈ গ'ল। এতিয়া আমি আৰু অকণমান তেল দিছোঁ, মিঠাতেল দিছোঁ আৰু তাত এতিয়া আমি আমাৰ ডাঙৰকৈ কাটি থোৱা পিঁয়াজখিনি দি দিম আৰু সেইখিনি আমি গল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'ম। আৰু এতিয়া সেইখিনি আমি কাঢ়ি পিনি থৈ দিম। এতিয়া আমি আমাৰ আলুখিনি ভাজি ল'ম আৰু সেইখিনি অকণমান ব্ৰাউন টেক্সচাৰ অহালৈকে আমি ভালকৈ ফ্ৰাই কৰি ল'ম। এতিয়া আমি আলুখিনি তেলৰ পৰা অকণমান বাহিৰত থৈ দিম। আপুনি কাঢ়িও ল'ব পাৰে আৰু যোনখিনি তেল আছে তাতে আমি এতিয়া তেজপাত দিম আৰু সৰুকৈ কাটি থোৱা পিঁয়াজখিনি দি দিম আৰু সেইখিনি তাতে ফ্ৰাই কৰি ল'ম। এয়া চাওক এতিয়া আমাৰ পিঁয়াজখিনি গল্ডেন ব্ৰাউন হৈ গৈছে আৰু সেইটো কাৰণে আমি এতিয়া আমাৰ বিলাহী, নহৰু, আদা আৰু শুকান মছলাবোৰৰ পেষ্টটো দি দিছোঁ আৰু সেইখিনি আমি এতিয়া তেলত ভালকৈ ফ্ৰাই কৰি ল'ম আৰু অকণমান ব্ৰাউনিছ হ'বলৈ দিম আৰু সেইখিনি আমি এতিয়া আলুৰ লগত মিক্স কৰি দিছোঁ। আৰু এয়া চাওক এমাউণ্টটো কম হৈ গৈছে পেষ্ট আৰু আমাৰ চব্জিখিনিৰ, আৰু সেইখিনি আগতকৈ অকণমান কালাৰটো ডাৰ্কো হৈছে। আৰু এতিয়া আমি ইয়াত দিম সোৱাদ অনুসৰি নিমখ। আমি গোটেই আঞ্জাকণৰ কাৰণে নিমখ দিছোঁ। এয়া আমি দিলোঁ হালধি 1 চামুচ আৰু সেইখিনি এতিয়া ভালকৈ আমি মিক্স কৰি দিম। এতিয়া আমি ইয়াত দিম 1 চামুচ জিৰা পাউডাৰ, 1 চামুচ ধনিয়া পাউডাৰ আৰু সেইখিনি আমি এতিয়া ভালকৈ মিক্স কৰি দিম। জানো এইখিনি ভালকৈ মিক্স হোৱা নাই, আমি ইয়াত এনেও অকণমান দেৰি পিছত পানী দিমেই। এয়া চাওক এতিয়া আমি পানী দিম। আমাৰ মিক্সিৰ বাতিটো অখালি পিনি দিছোঁ কাৰণ তাতে যথেষ্ট পেষ্ট লাগি আছিলে আৰু সেইখিনি আমি এতিয়া ভালকৈ লৰাই দিম। এয়া চাওক আকৌ পানী কমি গ'ল, সেইটো কাৰণে আমি ইয়াত আৰু অকণমান পানী দি দিম। আমি এতিয়া গৰম পানী দিছোঁ কাৰণ গৰম পানী দিলে এইখিনি অকণমান জলদি সিজিবও। এতিয়া আমি ইয়াত দিম আমাৰ ভাজি থোৱা উৰহি আৰু ভাজি থোৱা পিঁয়াজখিনি আৰু সেইখিনি এতিয়া আমি ভালকৈ মিক্স কৰি দিম আমাৰ আগৰ মছলা পেষ্টখিনিৰ লগত। ঠিক পেষ্ট নহয়, চব্জিখিনিৰ লগত। এয়া চাওক প্ৰায় মিক্স হৈ গৈছে। এতিয়া আমি ইয়াত আৰু অকণমান গৰম পানী দি দিম। এয়া চাওক এনেকুৱাকৈ আঞ্জাৰ দৰে আমি পানী দিব লাগিব। আপোনাৰ উৰহিৰ এমাউণ্টৰ মতে আপোনালোকে পানী দিব। আৰু এতিয়া আমি ইয়াত দিম ৰেড চিলি পাউডাৰ। এটা দিছোঁ তেঘি মিৰ্চ পাউডাৰ যোনটো জ্বলাৰ কাৰণে থাকে আৰু এটা দিছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ যোনটো ৰঙৰ কাৰণে থাকে। আৰু তাৰ লগত ইয়াত আমি এতিয়া দিলোঁ মিট মছলা, যিহেতু এটা বহুত ধুনীয়া সোৱাদ লৈ আনে। আৰু এতিয়া আমি এইখিনি মছলাখিনি মিক্স কৰি দিলোঁ আৰু এতিয়া আমি 3-4 মিনিটৰ কাৰণে ঢাকনি মাৰি দিম। এতিয়া আমি ইয়াত অকণমান কেটচআপ দিছোঁ, কিন্তু অপশ্যনেল হয়, আপোনালোকে এইটো স্কিপো কৰিব পাৰে। আৰু এতিয়া আমি কেটচআপখিনি ভালকৈ মিক্স কৰি দিছোঁ আৰু এয়া চাওক ধুনীয়াকৈ উতল আহিছে। এতিয়া আমি ইয়াত কেঁচা ধনিয়াৰ পাত দি দিছোঁ, যিহে এটা বহুত ধুনীয়া গোন্ধ লৈ আনিব। আৰু এতিয়া কৰিলোঁ ফ্লেমটো বন্ধ আৰু এয়া চাওক তৈয়াৰ হৈ গ'ল আমাৰ এই আঞ্জাকণ। খাই বহুত ভাল লাগে আৰু এবাৰ ট্ৰাই কৰি চাব।
Thanks for watching.